আমি অলপ ব্যতিক্ৰমী পদক্ষেপ এটা ল'ব বিচাৰিছোঁ, যাৰ সহায়ত আমাৰ সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে কিছু সহায়। এতিয়া সাধাৰণভাৱে জেনেৰেল লাইন অৰ্থাৎ মেট্ৰিক পাছ কৰিলোঁ, নেক্সট আমি এইচএছ কৰিলোঁ, এইচএছৰ পিছত আমি ডিগ্ৰী সাধাৰণভাৱে ডিগ্ৰী পঢ়িলোঁ, তাৰপিছত আমাৰ কৰ্মসংস্থানৰ বাবে বহুত কেতিয়াবা হীনমন্যতাত ভুগিব লগা হয়। গতিকে অৰ্থাৎ নিবনুৱা সমস্যাই সৃষ্টি কৰে। গতিকে এই নিবনুৱা সমস্যাৰ পৰিত্ৰাণ পাবৰ বাবে কিছু সাধাৰণ বিদ্যাৰ তুলনাত যেতিয়া আমি স্বাৱলম্বী হওঁ, অৰ্থাৎ কাৰিকৰী দিশত যেতিয়া আগবাঢ়ি নিজে আমি মেনুফেকচাৰ কৰিব পাৰি, সৃষ্টি কৰিব পৰা যায়, তেনেকুৱা বিদ্যা বেছি ফলপ্ৰসূ হয়। গতিকে ইয়াৰ বাবে আমি এটা সৰু প্ৰয়াস কৰিছোঁ। গতিকে আমি বেলেগ বেলেগ এনেকুৱা দিশ লৈ বিশদভাৱে আলোচনা কৰি যাম। এতিয়া তাৰ বাবে আজি আমি লৈছোঁ ITI পাঠ্যক্ৰম অৰ্থাৎ ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান। এতিয়া ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানত আমাৰ পাঠ্যক্ৰম বেলেগ বেলেগ ধৰণৰ আছে, যেনেকুৱাকৈ 2 বছৰীয়া পাঠ্যক্ৰম, 1 বছৰীয়া পাঠ্যক্ৰম, 6 মহীয়া পাঠ্যক্ৰম আৰু 3 মহীয়া পাঠ্যক্ৰম এনেকুৱাকৈ আছে। আৰু এই ITI প্ৰতিষ্ঠানত সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীৰ বাবেই আমাৰ শিক্ষাৰ ব্যৱস্থা আছে। কিছুমান মেট্ৰিক পাছ কৰা ষ্টুডেণ্টৰ বাবেও আমাৰ ধুনীয়া বিষয় লৈ সাধাৰণতে আমি আগুৱাই যাব পৰা যায়, আৰু মেট্ৰিক ফেইল কৰা ষ্টুডেণ্টৰ বাবেও তেনেকুৱাকৈ আছে। এতিয়া আজি আমি যিটো আলোচনা কৰিম এইটো হ'ব 2 বছৰীয়া পাঠ্যক্ৰম। এই 2 বছৰীয়া পাঠ্যক্ৰমত যদি আমি নামভৰ্তি কৰিব লাগে, তেতিয়াহ'লে ছাত্ৰজনে HSLC অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। গতিকে অৱতীৰ্ণ হৈ যেতিয়া আমি ITI যোগদান কৰিম, এতিয়া কথা আহিব আমি কোনটো ট্ৰেড বা কোনটো দিশত অধ্যয়ন কৰিম। তাৰ বাবে আমি ইয়াত ট্ৰেড কিছুমান মেনশ্যন কৰিম, অনুস্থাপন কৰিম। গতিকে এইবিলাকৰ ভিতৰত আমাৰ আছে ড্ৰাফটমেন। এতিয়া ড্ৰাফটমেনত আমাৰ দুটা আছে, এটা হ'ব চিভিল, এটা হ'ব মেকানিক। তেনেদৰে আমাৰ মেকানিক ইয়াৰ কণ্ডিশ্যনাৰ, নেক্সট ফিটাৰ, টাৰ্নাৰ, নেক্সট মেকানিক ৰেডিঅ' এণ্ড টিভি, ইনষ্ট্ৰুমেণ্ট মেকানিক, ইলেক্ট্ৰনিক মেকানিক, ইলেক্ট্ৰিচিয়ান, ইনফৰমেশ্যন টেকনলজি এণ্ড ইলেক্ট্ৰনিক চিষ্টেম মেইনটেনেন্স, লেবৰেটৰী এছিষ্টেণ্ট আলোচনা কৰিম। ITI এবছৰীয়া পাঠ্যক্ৰম। এতিয়া এবছৰীয়া পাঠ্যক্ৰমৰ বাবে কোনবিলাক বিষয় অন্তৰ্ভুক্ত কৰা যায়, এতিয়া তাৰ ভিতৰত আছে ষ্টেনোগ্ৰাফি, ৱেল্ডাৰ, ডিজেল মেকানিক, এমব্ৰইডাৰী এণ্ড নিডল ৱৰ্ক, প্লাষ্টিক প্ৰচেছিং, ফটোগ্ৰাফি, লেডাৰ গুডছ মেকাৰ, secretarial practice, hair and skin care, dress making, weaving and woolen fabric. গতিকে এইবিলাক শিক্ষাৰ সহায়ত আমাৰ ছাত্ৰ ছাত্ৰী অৰ্থাৎ আমাৰ যুৱ সমাজে নিজৰ ভৰিত নিজে থিয় হৈ ধুনীয়াকৈ জীৱনটো আগুৱাই লৈ যাব পাৰে। ITI হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ নোহোৱা ছাত্ৰ ছাত্ৰীৰ বাবে কিছুমান সৰু সৰু
পাঠ্যক্ৰম আছে যেনেকৈ আমাৰ 3মহীয়া পাঠ্যক্ৰম এই 3মহীয়া পাঠ্যক্ৰমৰ ভিতৰত আমাৰ আছে ট্ৰেভেল এজেন্ট এণ্ড টুৰ অপাৰেটৰ নেক্সট ফল-মূল আৰু শাক-পাচলি সংৰক্ষণ ষ্টীল ফাৰ্নিচাৰ মেকিং গ্ৰিল এণ্ড এলাইট প্ৰডাক্ট মেকিং ৰেফ্ৰিজাৰেটৰ এণ্ড এয়াৰ কণ্ডিশ্যনাৰ ৰিপেয়াৰিং পাম্প ৰিপেয়াৰিং অৰ্থাৎ এইবিলাকৰ সহায়ত বা এইবিলাক শিক্ষা লোৱাৰ ফলত এজন ছাত্ৰ এজন যুৱক স্বাৱলম্বী হ'ব পাৰে